নমস্কাৰ আজি মই টেষ্টি পাস্তা মেগি বনাম আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব কেনেদৰে বনাইছো খুব কম ইনগ্ৰেডিয়েন্টছেৰে মই আজি পাস্তা মেগিৰ ৰেচিপিটো বনাবলৈ লৈছো গতিকে শেষলৈকে আপোনালোকে ভিডিঅ'টো ভালদৰে চাই ল'ব পাস্তা মেগি বনাবৰ বাবে মই মেগি লম এপেকেট আৰু পাস্তা লম সৰু এটা পেকেট প্ৰথমতে অকমান নিমখ দি মই পাস্তাখিনি ইয়াতে সিজাই লম 5-6 মিনিট মান সময় ডাঙৰ পাস্তা ললে সিজিবলৈ টাইম লাগে 10 মিনিট মান লাগে সৰু পাস্তাটো 5-6 মিনিটৰ ভিতৰত ধুনীয়াকৈ সিজি যায় অকমান ওপৰত মই দুটোপাল মান তেলো দি দিছো এয়া 6 মিনিট মান পাছত পাস্তাখিনি ধুনীয়াকৈ সিজি গৈছে এইখিনি মই এতিয়া চেকনি এখনত লৈ লৈছো আৰু ওপৰত ঠাণ্ডা পানী ছটিয়াই লৈছো এনেদৰে ঠাণ্ডা পানী ছটিয়াই লোৱাৰ পাছত মই কেৰাহী এখনত তেল গৰম হ'বলৈ দিছিলো তাত মই দুটা পিয়াজ সৰুকৈ কাটি ৰংচোৱা হোৱালৈকে ভাজি লৈছো জুইটো মিডিয়াম কৰি ৰাখিব লাগে বেছি জুই দিব নালাগে এনেদৰে পিয়াজখিনি আমি ৰংচোৱা হোৱালৈকে ভাজি লম কেঁচা জলকীয়া দুটা সৰুকৈ কাটি ইয়াতে দি দিছো এতিয়া মই এই পাস্তাখিনি ইয়াত মিহলাই দিম আৰু ভালদৰে লৰাই দিম ইয়াতে মই নিমখ দি দিছো আপোনালোকে সোৱাদ অনুযায়ী নিমখ দি ল'ব তাৰ পাছত মই ইয়াতে হালধি গুড়ি দি দিছো আৰু এতিয়া এইখিনি এবাৰ ভালদৰে লৰাই দিব লাগিব মই ইয়াতে সৰু বাটিৰে 2 বাটি পানী দিছো আপোনালোকে ডাঙৰ বাটিৰে এবাটি দিলেও হ'ব আৰু পানী দিয়াৰ আগে যদি আপোনালোকৰ ভেজিটেবল থাকে গাজৰ মটৰ বন্ধাকবি এইবোৰো দি ল'ব পাৰে এতিয়া ইয়াতে মই মেগিখিনি সৰুকৈ ভাঙি লৈছো আৰু ইয়াতে এতিয়া মেগিখিনি মই দি ললো ভালদৰে আকৌ এবাৰ লৰচৰ কৰি দিম এনেদৰে লাহে লৰাই দিয়াৰ পাছত মেগিখিনি লাহে মিক্স হ'বলৈ ধৰিব মই টমেটো সস দি লৈছো 2 চামুচ আপোনালোকে বিলাহী এটা দি দিব পাৰে সকলো সময়তে বিলাহী পোৱা নাযায় গতিকে মই টমেটো সস ইউজ কৰিছো আৰু এতিয়া আমি ইয়াতে ঢাকনি লগাই দিম 2 মিনিট মান পাছত আকৌ ঢাকনি গুচাই দিলো এয়া প্ৰায় সকলোখিনি সুন্দৰকৈ সিজি গৈছে মেগিও সিজি গৈছে পাস্তাও কোমল হৈ আহিছে ইয়াতে আমি মেগি মছলা দিলো 1 চামুচ আপোনালোকে পাস্তা মছলা ব্যৱহাৰ কৰিব পাৰে আৰু ৰঙা জলকীয়াৰ গুড়ি মানে কালাৰৰ বাবে কাশ্মীৰী ৰেড চিলি পাউডাৰ ইউজ কৰিছো 1 চামুচ ধনিয়া পাত দি দিলো এয়া আমাৰ পাস্তা মেগি হৈ গৈছে
এনেদৰে এখন প্লেটত ধুনীয়াকৈ সজাই লওক ধনিয়া পাত কেঁচা জলকীয়া কেঁচা পিঁয়াজ ওপৰত ধুনীয়াকৈ ছটিয়াই দিয়ক আৰু গৰমে গৰমে পৰিৱেশন কৰক ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আকৌ এবাৰ ধন্যবাদ